নমস্কার, অসমবাসী রাইজ, স্বাগতম জানাইছো নতুন একটা ভিডিওলৈ। আজি ৰাতি মই থাকিলো কাজিৰঙাতে। ৰিসর্টখনৰ নাম আছিলে কেম্প রাইনো রিসর্ট। তো ৰাতি তাতে থাকা হল আর ভিডিও চিডিও নবনালো। কাজিৰঙাৰ রাইনো ভিউ পয়েন্টত আছো, ইয়াৰ পৰা যাই আছো যোৰহাট, আৰু যোৰহাটত এখন বিশেষ দোকানলৈ গৈ আছো। তো চাই থাকো ভিডিও। কাজিৰঙাৰ মাজেৰে পাৰ হোৱা প্ৰায়ভাগ গাড়ীয়ে ৰখি ৰখি এই ভিউ পয়েন্টত কাজিৰঙাৰ মনোমোহা দৃশ্য উপভোগ কৰে, আৰু ভিউ পয়েন্টত ৰখি সঁচাই বেছি ভাল লাগে। নিজেই নিজ চকুৰে সন্মুখতে যেতিয়া জীৱ জন্তুবোৰ দেখা পাওঁ, এনেদৰে ৰাইনো হৰিণা, বহুতেই বেছি ভাল লাগে। যোৰহাটৰ যিখন দোকানলৈ গৈ আছোঁ তাত লাগি আছে ছুপাৰ চেল। ফেচবুকত চাইছিলোঁ ভিডিঅ', গৈ চাওঁ কি হয়, আৰু কম দামত যদি কাপোৰ পাওঁ লৈ আহিম দোকানৰ কাৰণে। যিহেতু মিছেজে দোকানত থাকে, দোকান সিয়ে চম্ভালে, গতিকে কাপোৰ যদি পাওঁ লৈ আহিম যাতে কাষ্টমাৰে কম দামত কিনিব পাৰে। তাকে যোৰহাটলৈ গৈ আছোঁ। তো চাই থাকক ভিডিঅ'টো। এয়া আছে কাজিৰঙাৰ মেথনি চাহ বাগিচা, আৰু এতিয়া মেথনি চাহ বাগিচাৰ নজাৰাটো দেখা পালে এতিয়া গৈ থাকোঁ আকৌ যোৰহাটলৈ। অলপ ৰখিলোঁ আৰু, মানে চাহ বাগিচাৰ নজাৰাটো ভাল লাগিল, দেখালোঁ সেইকাৰণে। Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted. যোৰহাট পামগৈ আৰু, আৰু ইয়াৰ পৰা 50 কিলোমিটাৰ মান আছে। Issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not. যোৰহাট আহি পালো, বাইকখন অলপ ধুলো, লেতেৰা হৈ আছে। মই আছো সুদৰখনৰ ৱাৰ্ডৰোব, সেইটো বন্ধ আছে আজি সানডে। এনেও ৰাতি হ'লে থাকিব লাগিল হয়, তো হোটেল এখন লৈ ল'লোঁ, হোটেল গ্ৰেণ্ড প্লেচ। তারপরে এটা জাস্ট ওলাই আইসো, বাইক খন হলো তার আগত, তার এতিয়া অলপ ঘুরব। আহি পালো বীৰ লাচিত বৰফুকনৰ মৈদাম। বীৰ লাচিত বৰফুকনৰ বিশাল প্ৰতিমূৰ্তিৰ সন্মুখত চাওক, 125 ফুট ওখৰ, অসমৰ সকলোতকৈ ওখ প্ৰতিমূৰ্তি। এয়া যোৰহাটত, যোৰহাটবাসীৰ লগতে অসমৰ বাবে গৌৰৱৰ কথা। অসম বীৰৰ মৈদাম চাবলৈ সকলোৱে আহক। আৰু এতিয়া বৰ্তমান কাম চলি আছে, সেইবাবে কমপ্লিট হোৱা নাই গোটেইখিনি কাম, আৰু যিখিনি হৈছে মানে এণ্ট্ৰি কৰিব পাৰে, চাব পাৰে ৰাইজে আহি কেনে। তো তাকে আহি চালোঁ এই সন্ধিয়া সময়ত আজি, ভাল লাগিছে আহি বহুত। আৰু মৈদামখনৰ প্ৰজেক্টটো এনেকুৱা, সেয়া বেনাৰ আকাৰত বনাই থোৱা হৈছে ইয়াতে, কমপ্লিট হওক আৰু ভাল লাগিব। এয়া আছিল বীৰ লাচিত বৰফুকনৰ মৈদাম।
আৰু সম্পূৰ্ণ হ'লে আৰু বেছি ভাল লাগিব ইয়াতকৈ, যিহেতু কমপ্লিট হোৱা নাই, বনাই আছে এতিয়াও। তো আশা করলো সোনকালে যাতে হোক। তো ইয়ারপর এটা যাও, আজি ভিডিওটা ইমানতে সামৰিম। তো আজিলৈ বাই বাই, লগ পাইছো নতুন এটা ভিডিও।